فاتبها شرقي آمد هاي فاتبها شرقي آمد তার আগতে আহিব বহুত কিয়ামতৰ আলামত তাৰ আগতে আহিব বহুত কিয়ামতৰ আলামত পৃথিৱীতে যি আহিছে মহামাৰী কৰোণা ভাই মহামাৰী কৰোণা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা বেনামাজি বিচাৰক হ'ব আলিমে সন্মান নাপাব বেনামাজি বিচাৰক হ'ব আলিমে সন্মান নাপাব অত্যাচাৰী ৰজা হ'ব লুণ্ঠন হত্যা কৰা অত্যাচাৰী ৰজা হ'ব লুণ্ঠন হত্যা কৰাব আল্লাহ পাকে গজব দিব জানানে বাৰু নাজানা ভাই জানানে বাৰু নাজানা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা পৃথিৱীতে যি আহিছে মহামাৰী কৰোণা ভাই মহামাৰী কৰোণা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা ঘৰে ঘৰে দোকান হ'ব ৰিজিকত বৰকত নহ'ব ঘৰে ঘৰে দোকান হ'ব ৰিজিকত বৰকত নহ'ব কোৰাণৰ হৰফ উঠি যাব আল্লাৰ সহ্য নহ'ব কোৰাণৰ হৰফ উঠি যাব আল্লাৰ সহ্য নহ'ব লাহে লাহে আহি আছে মহামাৰী সেই জামানা ভাই মহামাৰী সেই জামানা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা পৃথিৱীতে যি আহিছে মহামাৰী কৰোণা ভাই মহামাৰী কৰোণা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা কণা দৰ্জাল ওলাব মানুহৰ ইমান লুটিব কণা দৰ্জাল ওলাব মানুহৰ ইমান লুটিব কপালতে কাফিৰ লিখা মুমিনে চিনি পাব কপালতে কাফিৰ লিখা মুমিনে চিনি পাব ইমাম মেহদীৰ হাতত মৰিব কণা বেইমান কমি না ভাই কণা বেমান কমিনা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা পৃথিৱীতে যি আহিছে মহামাৰী কৰোণা ভাই মহামাৰী কৰোণা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা ইয়াজুজ মাজুজ ওলাব সকলো খাই পেলাব ইয়াজুজ মাজুজ ওলাব সকলো খাই পেলাব ঈশা নবী আহি যাব মমিনকে বচাব ঈশা নবী আহি যাব মমিনকে বচাব ইয়াজুজ মাজুজ ধ্বংস হ'ব আল্লাৰ হুকুম সেইদিনা ভাই আল্লাৰ হুকুম সেইদিনা এয়াতো কৰোণা নহয় আলামতৰ নমুনা এয়াতো কৰোণা নহয় তাৰে এটি নমুনা পৃথিৱীতে যি আহিছে মহামাৰী কৰোণা ভাই মহামাৰী
তো করোনা নয় আলামতর নমুনা, এয়া তো করোনা নয় তারে এটি নমুনা, এদিন নহয় এদিন আল্লাহ পাতিব হাসর কেয়ামত, হয় পাতিব হাসর কেয়ামত, তার আগতে আহিব বহুত কেয়ামতর আলামত, তার আগতে আহিব বহুত কেয়ামতর আলামত, তার আগতে আহিব বহুত কেয়ামতর আলামত, তার আগতে আহিব বহুত কেয়ামতর আলামত।